বিশিষ্ট শিক্ষানুষ্ঠান যি 2008 চনত গুৱাহাটী মেডিকেল কলেজৰ অস্থায়ী ঠিকনাৰ পৰা আৰম্ভ হৈছিল, সি আজি এটা স্থায়ী ঠিকনা পালে। ভাৰতৰ আৰু বিশ্বৰ যিবিলাক ড্ৰাগছ মেনুফেকচাৰিং ইণ্ডাষ্ট্ৰি আছে তাৰ বাবে প্ৰয়োজনীয় মানৱ সম্পদ নাইপাৰত সৃষ্টি কৰা হয়। নাইপাৰ গুৱাহাটীয়ে ইতিমধ্যে যথেষ্ট আগবাঢ়িছে আৰু আজি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ আশীৰ্বাদত আমি নাইপাৰ গুৱাহাটীৰ স্থায়ী ঠিকনা চাংচাৰিত লাভ কৰিলোঁ। প্ৰায় 150 কোটি টকা ব্যয়েৰে এই প্ৰকল্প নিৰ্মাণ কৰা হৈছিলে। ভাৰত চৰকাৰৰ স্বাস্থ্যমন্ত্ৰী মনসুখ মাণ্ডিভিয়া আৰু কেমিকেল এণ্ড ফাৰ্টিলাইজাৰ ডিপাৰ্টমেণ্টৰ ৰাজ্যিক মন্ত্ৰী খুবাজীয়ে ইয়াত নিজে গুৱাহাটীত আহি এই ভৱনটিৰ উদ্বোধন কৰিলে। মই তেখেতসকলক ধন্যবাদ দিছোঁ। ভগৱান খুবা ডাঙৰীয়াৰ উপস্থিতিত আৰু আভাসীয়ভাৱে ডক্টৰ মনসুখ মাণ্ডিভিয়াৰ উপস্থিতিত অসমৰ বহুকেইখন হস্পিটাল, পাব্লিক হেলথ লেবৰেটৰী, কমিউনিটি হেলথ চেণ্টাৰ, ব্লক PHCৰো আজি আধাৰশিলাৰ উন্মোচন হ'ল আভাসীয়ভাৱে। মই ভোগালী বিহুৰ প্ৰাক মুহূৰ্তত অসমবাসী ৰাইজলৈ দিয়া এই উপহাৰৰ বাবে মই মনসুখ মাণ্ডিভিয়াজী আৰু ভগৱান খুবাজীক মই ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছো।